সন্মুখত সর্বানন্দ সোণোৱালক লৈ প্রশংসা পবন সিং খাটোৱাৰৰ পুনৰবাৰ সৰবাই কেন্দ্ৰমন্ত্ৰী হ'ব বুলিয়ে বিশ্বাসী খাটোৱাৰ আগবেলা পবন সিং খাটোৱাৰৰ ঘৰত আশিক বিচাৰি গৈছিল ডিব্ৰুগড়ৰ কংগ্ৰেছ সমৰ্থিত এজেপিৰ সভাপতি তথা বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ কিন্তু পিছবেলা জ্যেষ্ঠ কংগ্ৰেছী পবন সিং খাটোৱাৰে প্ৰশংসাৰে উপচাই পেলালে বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত ভাৰতীয় চাহ সংঘৰ এক বৈঠকত একেখন মঞ্চতে দেখা গ'ল সোণোৱাল আৰু খাটোৱাৰক কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভূয়সী প্ৰশংসা কৰি মঞ্চৰ পৰাই ক'লে সৰ্বানন্দ সোণোৱাল উত্তৰ পূৰ্বাঞ্চলৰে নহয় পূব ভাৰতৰে শক্তিশালী নেতা এক প্ৰকাৰ লুৰিণৰ পৰাজয় নিশ্চিত বুলি ধাৰণা দি খাটোৱাৰে ক'লে ডিব্ৰুগড় সমষ্টিবাসী গৰ্বিত কৰি পুনৰ কেন্দ্ৰীয় মন্ত্ৰী হ'ব সোণোৱাল Then again in the new government also he is going to be in a very crucial important position and we are look forward to you to highlight our problem so that the central government also within their ambit will come forward and see that how best they can help the tea industry খাটোৱাৰৰ প্ৰশংসাত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে সোণোৱালে তেওঁৰ দৰে জ্যেষ্ঠ ৰাজনীতিকক মই সদায় সন্মান কৰোঁ ঘাটোৱাৰদা জ্যেষ্ঠ ৰাজনীতিক আৰু মই সদায় সন্মান কৰোঁ যদিওবা ঘাটোৱাৰদাই মই 2004 চনত প্ৰতিনিধিত্ব কৰিছিলোঁ তেখেত মই এ জি পিৰ পৰা আছিলোঁ তেখেত কংগ্ৰেছৰ আছিলে গতিকে আমি ভিন্ন দলৰ হ'লেও আমি মানুহ হিচাপে তেখেত জ্যেষ্ঠ আৰু এ চি এম এছৰ তেখেত প্ৰাক্তন বহু দীৰ্ঘদিন নিষ্ঠাৰে কাম কৰা এগৰাকী বিশিষ্ট নেতা পৱন সিং ঘাটোৱাৰে সোণোৱালক প্ৰশংসা কৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিতাই ঘাটোৱাৰৰ দৰে প্ৰতিগৰাকী শ্ৰমিকৰ আশীৰ্বাদ সদায় বিজেপিৰ বাবে শ্ৰদ্ধা পিছে লুৰিণজ্যোতি গগৈ কটাক্ষ কৰি পবিত্ৰ মাৰ্ঘেৰিতাৰ মন্তব্য কংগ্ৰেছৰ সৈতে মিত্ৰতা কৰাৰ বাবে দলৰ মানুহে ভোট নিদিয়ে লুৰিণক আনকি কংগ্ৰেছৰ মানুহেও ভোট নিদিয়ে লুৰিণক বিৰোধী ঐক্যৰ বিগ ব্ৰাদাৰ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা পৱন সিং খাটোৱাৰে বিপক্ষ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক প্ৰশংসা কৰি কি বুজাব বিচাৰিছে ইয়াত তেওঁহে বুজিব কিন্তু বিৰোধী ঐক্যৰ নামত যে কংগ্ৰেছে আন দলসমূহক নাকত ধৰি চাকত ঘূৰাইছে সেয়া কিন্তু স্পষ্ট হৈ পৰিছে খাটোৱাৰৰ এই কাণ্ডৰ বাবে কংগ্ৰেছ নেতৃত্বই তেওঁক জবাবদিহি কৰিবনে ডিব্ৰুগড়ৰ পৰা জসীম আহমেদৰ সহযোগত হীৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট